নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। সিন্ডিকেটক কেন্দ্র করে জোড়াবাতত উত্তপ্ত পরিস্থিতি। বুধবার নিশা অসম মেঘালয়ের দুই ফৈদর মাজত হয় প্রচণ্ড মারপিট। বাতরি সংগ্রহের বাবে যাওয়া নিউজ এইটিনের সাংবাদিককে আক্রমণ। জোড়াবাত থানার সম্মুখতে আক্রমণ নিউজ এইটিনের সাংবাদিকক। কর্তব্যরত সাংবাদিকক আক্রমণ করে পলায়ন সিন্ডিকেট চক্রর। নগাঁও আরক্ষীর জালত মহিলা আরক্ষীক আক্রমণকারী ৰিজুমণি ভৰালী ওরফে সুমি। নগাঁওর ইটাচালি আরক্ষী চকীত আরক্ষীক আক্রমণ করে মোকলাই নিছিল মোবাইল চোরক। সুমির পলাতক মোবাইল চোর মানকজ্যোতি হাজরিকাকো পুনৰ গ্রেপ্তার। আরক্ষীর উদণ্ড মহিলার দলের আক্রমণত আহত হয়েছিল মহিলা আরক্ষীর রীনা বাসা নামৰ জোৱানগৰাকী। পূজার বতরত ফাঁসি বজারত নকল কাপড়ের বৈভর। ব্র্যান্ডেড কাপড়ের নামত নিম্নমানের কাপড়ের গ্রাহকক রামঠাগন। ফাঁসি বজারের একাংশ ব্যবসায়ী রাজ্যের গ্রাহকক করেছে প্রবঞ্চনা। প্রবঞ্চনার বিরুদ্ধে অবগত হয়ে নির্দিষ্ট কোম্পানির ফাঁসি বজারে আহিল বিষয়া। সুব্রত রয় নামের ব্যবসায়ীজনের নেতৃত্বত অভিযানের সময় আরক্ষীক বাধা প্রদানের অভিযোগ। আরক্ষীর উপস্থিতিতে অভিযানকারী প্রতিষ্ঠানের বিষয়াক হারাশাস্তি করে সুব্রত রয়। আরক্ষীক কেরেপ নকরি একাংশ ব্যবসায়ীয়ে করা গুন্ডাগিরিক তীব্র প্রতিক্রিয়া। প্লাস্টিকের আবর্জনার ক্ষেত্র বিশ্বের ভিতরতে শীর্ষস্থানত ভারত। প্রতি বছরে ভারতত 9.3 মেট্রিক টন প্লাস্টিকের আবর্জনা গোট খার তথ্য প্রকাশ পাইছে এক আন্তঃরাষ্ট্রীয় সমীক্ষাত। প্রতিদিনে গড় হিসাবত এজন ভারতীয় লোকে 0.12 কিলোগ্রাম প্লাস্টিকের আবর্জনা সৃষ্টি করার কথা উল্লেখ করা হয়েছে নেশার নামের পত্রিকাত। প্লাস্টিকের আবর্জনার এই তথ্য ইঙ্গিত দিছে ভয়াবহ ভবিষ্যতর। প্লাস্টিকের আবর্জনার বাবে অদূর ভবিষ্যত জিয়াটো ভুগিব লাগিব ভারতের জনগণে। প্লাস্টিকের আবর্জনার ক্ষেত্র 3.5 মেট্রিক টন আর 3.4 মেট্রিক টনের দ্বিতীয় আর তৃতীয় স্থানত আছে ক্রমে নাইজেরিয়া আর ইন্দোনেশিয়া। পূর্বে প্লাস্টিক আবর্জনা সৃষ্টির শীর্ষত অবস্থান করা চীন দেশে শেহতীয় তালিকাত স্থান পাইছে চতুর্থ স্থানত। দিল্লিত আন্তঃরাষ্ট্রীয় ড্রাগস মাফিয়ার ঘাটি উৎখাত। দিল্লি আরক্ষীর অভিযানত জব্দ প্রায় 2,000 কোটি টাকার কোকেইন। 560 কিলোগ্রাম কোকেইন সহ 4 সরবরাহকারী গ্রেপ্তার। হেরোইন আর কোকেইন সহ আফগানিস্তানের 2 নাগরিকক গ্রেপ্তারের পিছতে দিল্লি আরক্ষীর বৃহৎ সফলতা। দিল্লি আরক্ষীর জালত ড্রাগস মাফিয়া তুষার গোয়েল। তুষারর 2 সহযোগী হিমাংশু আর ঔরঙ্গজেবক গ্রেপ্তার। কোকেইন সরবরাহত মধ্যপ্রাচ্যর দেশের সংযোগ থাকার তথ্য লাভ। ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর দ্বারা কামরূপ জেলার বকর নাগোপাড়া গাঁত ভার্চুয়েলি একলব্য আদর্শ আবাসিক বিদ্যালয়ের আধারশিলা স্থাপন। অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্রী রনোজ পেগু, মন্ত্রী চন্দ্রমোহন পাটোয়ারীর কেবাগী ব্যক্তি। মালিগাঁওর কামাখ্যা স্টেশনের আরপিএফ জওয়ানসকলের এক বিশেষ সফলতা। 22 তারিখে নিউ জলপাইগুড়ি চুরি হওয়া মোবাইল উদ্ধার করে সমজাই দিলে গৰাকীক। মোবাইল ফোন সম্পূর্ণ 10 দিনের মূরত উভতাই পাই কামাখ্যা রেলওয়ে আরক্ষীক ধন্যবাদ জ্ঞাপন করলে বিহারের এজন ব্যক্তিয়ে। গোয়ালপাড়া জেলা বিজেপির কার্যালয়ের সম্মুখত কংগ্রেসের রাষ্ট্রীয় সভাপতির পুত্র প্রিয়ঙ্কা খার্গের পুত্তলিকা দাহ। অসমৰ সেমি কন্ডাক্টর নির্মাণ সন্দর্ভত যুবক যুবতীলৈ করা মন্তব্যের সুধাকণ্ঠ ভূপেন হাজরিকাক অপমান করার খার্গের বিরুদ্ধে এই কার্যসূচী। বোকাজানের খটখটি দুই যুবকের মৃতদেহ উদ্ধার করা হয়েছে। জরটকবি গাঁত এঘরের মানুষের ঘরের ভিতরত উদ্ধার করা হয়েছে যুবক দুজনের মৃতদেহ। অত্যধিক ড্রাগস সেবনের মৃত্যু হওয়ার সন্দেহ আরক্ষীর। উদ্ধার হওয়া মৃতদেহ দুটা ক্রমে জরটকবি গাঁর মনোজ ছেত্রী আর নথম গাঁর ইশাক প্রতি। ঘটনাস্থলীর কেবাটাও সিরিঞ্জ উদ্ধার করে আরক্ষী। রাজ্যের অন্য প্রান্তর শিশিবরগাঁও আর চৌখামতিং গাঁত পালন করা হয় গান্ধী জয়ন্তী। নন্দীগিরি ভূঞা সমাজ কল্যাণ গোটর উদ্যোগত আর নন্দীগিরি ভূঞা সমাজ কল্যাণ কেন্দ্রীয় সমিতির সহযোগত উদযাপন করা হয় 155 সংখ্যক গান্ধী জয়ন্তী। জোড়াবাতত কটনের প্রশংসনীয় অধীক্ষকক ট্রাক চালকে মরিয়াই হত্যা করার অভিযোগ। কটনের অধীক্ষক ধ্রুবজ্যোতি বর্মনের মৃতদেহ উদ্ধারের পাছতে পরিয়ালে অধীক্ষকগুলিক ট্রাক চালকে মরিয়াই হত্যা করার অভিযোগ উত্থাপন করে। লোর রড আর ট্রাকর দুয়ারে হত্যা করার অভিযোগ। গুয়াহাটির তেজপুরলে গিয়ে থাকতে জোড়াবাতত ধ্রুবজ্যোতি বর্মনক গাড়িত ট্রাকে খুন্দিয়ায় আর তাকে বর্মনের ট্রাক চালকের সঙ্গে তর্কাতর্কি হয়েছিল। ট্রাক চালকে ধ্রুবজ্যোতি বর্মনক হত্যা করা বলে পরিয়ালের লোকে দাবি করেছে। অবশ্যই একাংশই অধীক্ষকগুলির দুর্ঘটনাত মৃত্যু হওয়া বলে সন্দেহ করেছে। কটন বিশ্ববিদ্যালয়ের প্রশাসনীয় অধীক্ষক আছিল বর্মন। কামপুর বজারের মাজমজিয়া 14খনক ব্যবসায়িক প্রতিষ্ঠানত চোরা লুটপাট। ফার্মাসীকে ধরে বিভিন্ন ব্যবসায়িক প্রতিষ্ঠানের পর নগদ ধনসহ বহু সামগ্রী লৈ উধাও হল চোর। নিশা আরক্ষী পহরা নথকার বাবেই চোরে সংঘটিত করে চুরিকাণ্ড।
গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমীপৰ বিদ্যানগৰৰ পৰা এখন চুৰি বাইক সহ তিনি চোৰক আটক। জালুকবাৰী আৰক্ষী অভিযান চলাই আটক কৰে তিনি চোৰক। মহানগৰীৰ লগতে আন বিভিন্ন স্থানতো বহুতো গাড়ী চুৰিৰ অভিযোগ আছে ধৃত চোৰকেইটাৰ বিৰুদ্ধে। আটকাধীন চোৰ তিনিটা নজৰুল আলী, বাছেৰ আলী আৰু জয়নাল আবেদিন গাড়ী চুৰিৰ লগতে লাইচেন্স তথা গাড়ীৰ অন্যান্য নথি পত্ৰ সলনি কৰা বৃহৎ চক্ৰৰ লগত হাত আছে ধৃত দলটোৰ। আটকাধীন তিনিওৰে ঘৰ ছয়গাঁৱৰ গৰৈমাৰীত। পাঠশালাৰ ৰূপনগৰৰ চিন্ময় শৰ্মা নামৰ এগৰাকী বেংক কৰ্মচাৰীৰ ঘৰত চোৰৰ লুটপাত। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে চলালে লুটপাত। বেংক কৰ্মচাৰীজনৰ ঘৰৰ পৰা নগদ 50,000 টকাৰ লগতে সোণ লৈ উধাও চোৰ। হিমালয়ৰ ডিজংগ্ৰী গৌশালা অভিযানলৈ মহানগৰীৰ এটা পৰ্বতাৰোহীৰ দল। 8 অক্টোবৰত 10 জনীয়া দলটো ৰাওনা হ'ব শিলিগুৰিলৈ। এই অভিযানত ফ্লেগ অফ কৰে বিশিষ্ট সাংবাদিক তথা পৰ্বতাৰোহী ৰূপম বৰুৱাই। নিমন্ত্ৰিত অতিথিৰূপে উপস্থিত থাকে অজিত কলিতা, ৰূপম বৰুৱা, নীৰেণ ডেকাকে ধৰি বহু গণ্যমান্য ব্যক্তি। আমিনগাঁৱৰ ICDৰ দোকানত চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিল এটা চোৰ। 16 বছৰীয়া চোৰটোক ৰাইজে ধৰি গতাই আৰক্ষীক। ধৃত চোৰটোৰ স্বীকাৰোক্তি অনুসৰি মঞ্জয় আৰু ৰাহুল দাসৰ সহযোগত চোৰটোৱে 3-4খন দোকানত দৈনিক চুৰি কৰিছিল। হোজাই যমুনামুখৰ পৰা 15 দিনে নিখোজ এগৰাকী স্কুলীয়া ছাত্ৰী। স্কুললৈ বুলি যোৱাৰ পাছৰে পৰা নিখোজ হৈ আছে মণিকা দাস নামৰ ছাত্ৰীগৰাকী। হাইস্কুলৰ 10ম শ্ৰেণীৰ ছাত্ৰী মণিকা দাস নিৰুদ্দেশ সম্পৰ্কত যমুনামুখ আৰক্ষী থানাত এজাহাৰ দাখিল। গান্ধী জয়ন্তীৰ দিনাই কংগ্ৰেছে 2026 চনৰ বিধানসভা নিৰ্বাচনৰ বাবে বজালে ৰণসিঙা। আগন্তুক নিৰ্বাচনত মহাত্মা গান্ধী সৈনিক বনাম নাথুৰাম গডছে সৈনিকৰ মাজত যুঁজ হ'ব বুলি মন্তব্য গৌৰৱ গগৈ। ভাৰতৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে অসমৰ মাজৰে বাৰ্মিজ চুপাৰি সৰবৰাহ কৰা সন্দৰ্ভত নিৰ্দেশ অমান্য কৰিছে অসম চৰকাৰে। এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ বিধায়ক অখিল গগৈ। তেওঁ কয় বাৰ্মিজ চুপাৰি সৰবৰাহ কৰাৰ বাৰ দেশৰ সাৰ্বভৌমত্বৰ প্ৰতি ভাবুকি। কামপুৰ ৰহা সংযোগী পথৰ দুৰৱস্থা। পথৰ মাজত বৃহৎ বৃহৎ ফাঁট মেলি বহি গৈছে পথছোৱা। জৰাজীৰ্ণ পথটোত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল যান বাহনৰ চলাচল। প্ৰায় 20 মিটাৰ পথত মেলিছে ফাঁট। ৰহা কামপুৰৰ মাজত যোগাযোগ বিচ্ছিন্ন। মৰাণৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এখন দোকানৰ সন্মুখত এজন লোকৰ মৃতদেহ উদ্ধাৰ। ব্যৱসায়ীসকলে মৃতদেহটো প্ৰত্যক্ষ কৰি মৰাণ আৰক্ষীক খবৰ দিয়ে। লগে লগে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক। মহালয়াৰ দিনা প্ৰাতঃ ভ্ৰমণকাৰীৰ সন্মুখেৰে ৰাস্তা পাৰ হৈ গ'ল এটা প্ৰকাণ্ড বাঘ। বুধবাৰে পুৱাই স্থানীয় লোকে বাঘ প্ৰত্যক্ষ কৰাৰ লগে লগে তৎপৰ হৈ পৰে বন বিভাগ আৰু আৰক্ষী। বাঘ বিচৰণস্থলী ধাবি আৰু চাহ বাগিচাত টহল দিয়ে বনকৰ্মী আৰু আৰক্ষীয়ে। ঘনে ঘনে চুম সলোৱা বাঘৰ বাবে পিঞ্জৰা আৰু চেন্সৰ কেমেৰা স্থাপন কৰি ব্যৰ্থ বন বিভাগ। কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপনৰ 23 দিন উকলি যোৱাৰ পাছতো আজিও বন্দী নহ'ল বাঘ। গুৱাহাটীৰ কামাখ্যা গেটত ভয়ংকৰ পথ দুৰ্ঘটনা। ব্ৰেক ফেইল হৈ চিটি বাছত খুন্দা বলেৰো বাহনৰ আন কিবা কোনো বাহন মহতিয়াই নিয়ে বলেৰো বাহনখনে। এই দুৰ্ঘটনাত আহত 5 জন লোক। ঘটনাৰ সুযোগ বুজি দুৰ্ঘটনাগ্ৰস্ত বাহনত চোৰে লুটপাট চলোৱাৰ চেষ্টা। ঘটনাস্থলীৰ পৰা চুৰি কৰি পলাবলৈ লওঁতে ৰাইজৰ ৰোষত পৰিল চোৰ। চোৰটোক উত্তম মধ্যম সোধাই গতাই দিয়ে আৰক্ষীক। শুৱালকুছিৰ মহাত্মা গান্ধী গ্ৰাম্য চিকিৎসালয়ত এটি নৱজাতকৰ মৃত্যু। এগৰাকী নাৰ্ছে শিশুটিক এটা বেজি দিয়াৰ পাছতে মৃত্যুৰ অভিযোগ। কামৰূপৰ হালুগাঁৱৰ ললি কলিতা নামৰ মহিলাগৰাকীয়ে জন্ম দিয়া সুস্থ সবল শিশুটিক শিশু চিকিৎসকে চিকিৎসা নকৰাৰ অভিযোগ। মৰিয়নীৰ গিবন অভয়াৰণ্যৰ সন্মুখত কৃষক মুক্তিৰ প্ৰতিবাদ। বুধবাৰে অভয়াৰণ্যখন ব্যক্তিগত তৈল প্ৰতিষ্ঠান বেদান্ত কোম্পানীক চৰকাৰে তেল খননৰ অনুমতি প্ৰদান কৰা কাৰ্যৰ বিৰুদ্ধে সাব্যস্ত প্ৰতিবাদ। তিতাবৰৰ গোবিন্দপুৰ চাহ বাগিচাত এগৰাকী যুৱতীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। চিকিৎসাৰ অভাৱত তিতাবৰৰ গোবিন্দপুৰ চাহ বাগিচাত মৃত্যু কাকোৱালি লয় লতলি পাইক নামৰ এগৰাকী যুৱতীয়ে। বোনাছক কেন্দ্ৰ কৰি মৰাণৰ হিংৰিজান চাহ বাগিচা আৰু টিংখান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। বুধবাৰে হিংৰিজান চাহ বাগিচাৰ পৰিচালকৰ কাৰ্যালয় ঘেৰাও কৰে শ্ৰমিকসকলে। একেদৰে 20% বোনাছ প্ৰদানৰ দাবীত মৰাণ নাহৰকটীয়া সংযোগী পথ অৱৰোধ কৰে টিংখান চাহ বাগিচাৰ শ্ৰমিকে। সদু অসম টিউটৰ শিক্ষক সন্থাৰ উদ্যোগত সচলত ধৰ্ণাস্থলীত প্ৰতিবাদ। 10,000 টকা দৰমহা লৈ অসন্তুষ্ট টিউটৰ শিক্ষক। গাৰো জনগোষ্ঠীৰ মাজত বিভাজনৰ চক্ৰান্ত চলাৰ অভিযোগত নুমল মমিনৰ বিৰুদ্ধে প্ৰতিবাদ। গোৱালপাৰাৰ কৃষ্ণাইৰ কাছমাৰীত বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে গাৰো জনগোষ্ঠীৰ পুৰুষ মহিলাসকলে। জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত মৃত্যু হোৱা দৰঙৰ পদুমপুখুৰী হাইস্কুলৰ ছাত্ৰ ভৱেশ ডেকাৰ বুধবাৰে আছিল ৰাজহুৱা আদ্য শ্ৰাদ্ধ। এক শোকাকুল পৰিৱেশত মহলীয়াপাৰা চকত আয়োজিত আদ্য শ্ৰাদ্ধ অনুষ্ঠানত প্ৰয়াত ছাত্ৰগৰাকীৰ প্ৰতিচ্ছবিত ৰাইজে জনাই শ্ৰদ্ধাঞ্জলি।
বড় সকলৰ পৰম্পৰাগত আৰনাইকে ধৰি আঠবিধ সামগ্ৰীয়ে জিআই টেগ লাভ কৰাৰ পাছতে উৎফুল্লিত হৈ পৰিছে নিখিল বড়ো ছাত্ৰ সন্থা। নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি ৰমেন সিং ৰাভাৰ বিৰুদ্ধে অবৈধভাৱে ভূমি দখলৰ অভিযোগ। নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি ৰমেন সিং ৰাভাৰ বিৰুদ্ধে উত্থাপিত এই অভিযোগ সম্পূৰ্ণ মিছা বুলি এক সংবাদমেলযোগে প্ৰকাশ কৰে নগেন কলিতাৰ পৰা নহয়, তেওঁ সম্পূৰ্ণ নথি পত্ৰ থকা মাটি থানেশ্বৰ বসুমতাৰীৰ পৰাহে ক্ৰয় কৰা বুলি কয় ৰমেন সিং ৰাভাই। স্বচ্ছ ভাৰত অভিযান উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজ্যত চাৰিটা কম্প্ৰেছড বায়গেছ প্ৰকল্পৰ শিলান্যাস স্থাপন কৰে। শিৱসাগৰৰ কলাশনিস্থিত আছাম এনাৰ্জি ইনষ্টিটিউটৰ চৌহদত স্থাপন কৰা হ'ব এটা কম্প্ৰেছড বায়গেছ প্লেণ্ট। নবীকৰণযোগ্য শক্তি বৃদ্ধিৰ দিশত এক বৃহৎ পদক্ষেপ হিচাপে চিহ্নিত এই প্ৰকল্পটো অইল ইণ্ডিয়া লিমিটেডে অসমত গঢ়ি তুলিব। ঐতিহাসিক শিৱসাগৰৰ বৰপুখুৰী পাৰ পথৰ নতুন ৰূপত পকীকৰণৰ আধাৰশিলা স্থাপন বুধবাৰে সমষ্টিৰ বিধায়ক অখিল গগৈয়ে স্থাপন কৰে আধাৰশিলা। মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটত বিশাল বাইক ৰেলী, গোলাঘাটৰ মিডিয়া ফৰাম, গোলাঘাট প্ৰেছ ক্লাব আৰু মেৰাপানী সাংবাদিক সন্থাৰ উদ্যোগত ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটৰ পৰা অসম নাগালেণ্ড সীমান্তৱৰ্তী মেৰাপানীলৈ উলিওৱা হয় বিশাল বাইক ৰেলী। স্বচ্ছ ভাৰত অভিযানৰ অংশ হিচাপে দেশৰ 33টা স্থানত কম্প্ৰেছড বায়গেছ প্লেণ্ট প্ৰকল্পৰ ভূমিপূজন দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। ডিব্ৰুগড়ত কংগ্ৰেছ নেতা জিতেন্দ্ৰ সিং পবিত্ৰ মহালয় আৰু গান্ধী জয়ন্তী উপলক্ষে ডিব্ৰুগড় তিনিচুকীয়াৰ কেইবা ঠাইতো অংশগ্ৰহণৰ উদ্দেশ্যে উপস্থিত হয় কংগ্ৰেছ নেতাগৰাকী। ৰাজ্যিক চিৰিয়াখানাত 70 সংখ্যক বন্যপ্ৰাণী সপ্তাহ উদযাপন, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুকলি কৰে বন্যপ্ৰাণী সপ্তাহ। মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন, মানসৰ ভূঞাপাৰা ৰেঞ্জৰ ছ'লাৰ ফেঞ্চিঙত বিদ্যুৎস্পৃষ্ট হৈ বন্য হস্তীৰ মৃত্যু। ওদালগুৰি জিলাৰ 3 নম্বৰ কুণ্ডৰ বিলত বিগত 3 দিনে মৃত্যু যন্ত্ৰণাত ছটফটাই আছে এটা বন্য হস্তীয়ে। আন বন্য হস্তীৰ সৈতে হাতীটোৱে যুঁজ কৰি আহত হোৱাৰ সন্দেহ বন বিভাগৰ। ওদালগুৰি ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। এতিয়া ধান খেতিৰ বতৰৰ বাবে কৃষক ৰাইজে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে হাতী খেদিবৰ বাবে। কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ নতুন পৰ্যটন বৰ্ষ আৰম্ভ, 1 অক্টোবৰত পৰ্যটন বৰ্ষৰ শুভাৰম্ভ কৰে অৰ্কিড উদ্যান কৰ্তৃপক্ষই। আন বছৰৰ দৰে এই বেলিও সন্ধিয়া পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্কিড উদ্যানখনত। হাতশিঙিমাৰীত 12 জন বাংলাদেশী কাটক মেঘালয় হৈ প্ৰৱেশ কৰিছিল বাংলাদেশী দলটোৱে। এখন টেম্পৰে ফুলেশ্বৰলৈ আহিছিল বাংলাদেশী দলটো। মহানগৰীত চিলনি চুৰে অব্যাহত ৰাখিছে মোবাইল চুৰি কাৰ্য। মহানগৰীৰ পৰা ছেপ্টেম্বৰ মাহত চুৰি হৈছে প্ৰায় 5 শতাধিক মোবাইল ফোন। চলিত মাহত গড়চুক আৰু কেচুৰৰ পৰা জব্দ কৰে 28টাকৈ মোবাইল ফোন। দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী, দেৱী প্ৰতিমাত পৰক দিয়াত ব্যস্ত ধেমাজিৰ বহু মৃৎশিল্পী। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি, দিনে নিশাই মৃৎশিল্পীসকলৰ ব্যস্ততা দেৱী দুৰ্গাৰ মূৰ্তি নিৰ্মাণত। দিশপুৰ আৰক্ষীৰ জালত এটা মহাপ্ৰবঞ্চক, স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত বহু যুৱক যুৱতীক প্ৰবঞ্চনা কৰা ধনমণি দাস নামৰ প্ৰবঞ্চকটোক গ্ৰেপ্তাৰ দিশপুৰ আৰক্ষীৰ। চাকৰি দিয়াৰ নামত বহু যুৱতীক হোটেললৈ মাতি অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল ধনমণিয়ে। প্ৰথমে চাকৰি দিয়াৰ টোপ দি যুৱতীসকলক মেছেজ কৰিছিল প্ৰবঞ্চক ধনমণিয়ে, তাৰপিছতে হোটেললৈ মাতি আনি অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় প্ৰবঞ্চক ধনমণিক। মহালয়া উপলক্ষে কলিয়াবৰৰ জখলা বন্ধাত বুধবাৰে পুৱাই দেৱী দুৰ্গাৰ ৰূপত সাজি কাচি আহিলে এগৰাকী কণমানি। পবিত্ৰ মহালয়া উপলক্ষে কলিয়াবৰৰ জখলা বন্ধাত পৰিলক্ষিত হ'ল অনন্য পৰিৱেশ। তেজপুৰত এডল শিল্পীৰ ৰং তুলিকাত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গা। এক্সপ্ৰেশ্যন নামৰ চিত্ৰশিল্পৰ অনুষ্ঠানটোৰ সদস্যসকলে বুধবাৰে পবিত্ৰ মহালয়াৰ দিনটোত ছবি অংকনেৰে প্ৰাণৱন্ত কৰি তোলে দুৰ্গতী নাকিনী দেৱী দুৰ্গাক। জালুকবাৰীৰ বকুলপথ দুৰ্গা পূজা কমিটিয়ে চৰকাৰে জাৰি কৰা এছঅপিৰ নিয়ম ভংগ কৰি আয়োজন কৰিছে দুৰ্গা পূজা। উচ্চ ক্ষমতাসম্পন্ন বিজুলী তাঁৰৰ লগত তলত মণ্ডপ নিৰ্মাণ কৰে পূজা কমিটিখনে। নলবাৰীৰ ঐতিহ্যমণ্ডিত বিল্লেশ্বৰ দেৱালয়ত দুৰ্গা পূজাৰ প্ৰস্তুতি। 200-300 শতিকাৰ ভিতৰত স্থাপন হোৱা এই দেৱালয়ৰ প্ৰতিপদ তিথিৰ পৰা বিজয়া দশমীলৈকে 9 দিনীয়াকৈ চলে দেৱী দুৰ্গাৰ পূজা। এইবাৰ প্ৰথমবাৰৰ বাবে বিল্লেশ্বৰ দেৱালয়ৰ ইতিহাস সম্বলিত প্ৰদৰ্শনী আৰু গ্ৰন্থকো বাস পাব ভক্তসকলে। পূজাৰ আটাইকেইটা দিনতে চলিব গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী। নিউ বঙাইগাঁও ৱেষ্ট কলনী দুৰ্গা পূজা সমিতি আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে পূজা মণ্ডপ। ময়ূৰৰ আৰ্হিত দুৰ্গা পূজা সমিতিখনে এইবাৰ নিৰ্মাণ কৰিছে পূজাৰ মণ্ডপ। শাৰদীয় দুৰ্গোৎসৱৰ বতৰত মহানগৰীত আয়োজন কৰা হৈছে এখন বিশেষ মেলা। দীঘলী পুখুৰী পাৰৰ সিদ্ধিনাথ শৰ্মা ভৱনত 3 দিনীয়াকৈ অনুষ্ঠিত শাৰদীয় উৎসৱ মেলাত বহুত থলুৱা সামগ্ৰী উপলব্ধ হৈছে।
অসমৰ আঠবিধ নতুন সামগ্ৰী লৈ জিআই টেগ বড়োসকলৰ পৰম্পৰাগত আৰোনাইৰ লগতে কেইবাবিধ পৰম্পৰাগত পানীয় জনগোষ্ঠীয় খাদ্য লৈ জিআই টেগৰ স্বীকৃতি জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পস্থলীত অঘটন কাম কৰি থকা অৱস্থাতে ওপৰৰ পৰা সৰি পৰি শ্ৰমিকৰ মৃত্যু প্ৰাক্তন ৰাজনীতিবিদ প্ৰশান্ত কিশোৰৰ জনম সুৰাজ পাৰ্টীক বিহাৰৰ ৰাজনৈতিক দল হিচাপে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰিলে নিৰ্বাচন আয়োগে জনসুৰজ পাৰ্টীয়ে পৰৱৰ্তী বিধানসভা নিৰ্বাচনত বিহাৰৰ সকলো আসনতে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য কৰে প্ৰশান্ত কিশোৰে মৰিগাঁও মণিপুৰ নোৱাগাঁৱৰ এটা পুখুৰীত এজন যুৱকৰ ভিতৰত উদ্ধাৰ বুধবাৰে পুৱা পথাৰলৈ যোৱা কেইজনমান লোকে পানীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটোক মণিপুৰ গাঁৱৰ অক্ষয় পাতৰ বুলি চিনাক্ত নগাঁৱৰ ইটাচালি আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি এটা মোবাইল চোৰক আটক কৰাৰ পাছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ আটকাধীন চোৰটোক মুকলি কৰিবলৈ অহা তিনি মহিলাই আক্ৰমণ কৰে এগৰাকী মহিলা আৰক্ষী জোৱানক মহিলা আৰক্ষী জোৱানগৰাকীক আক্ৰমণ কৰি আটকাধীন চোৰটোক লৈ উদ্ধাৰ হয় তিনিজনীয়া মহিলাৰ দলটোৱে মহানগৰীত এজন যুৱকৰ পৰা চিলনী চোৰে থপিয়াই নিলে মোবাইল ছয় মাইলৰ আনন্দ নগৰত সংঘটিত হয় এই ঘটনা বিশ্বজিৎ দাস নামৰ এজন যুৱকৰ পৰা থপিয়াই নিয়ে মোবাইলটো স্কুটিত অহা দুই যুৱক যুৱতীয়ে থপিয়াই নিয়ে মোবাইলটো কৰিমগঞ্জত সীমা সুৰক্ষা বাহিনীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ জিলাখনৰ মুবাৰকপুৰত বি এছ এফে কৰিমগঞ্জ আৰক্ষীৰ লগত চলোৱা অভিযানত ড্ৰাগছসহ আনোৱাৰ হুছেইন নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হয় মঙলবাৰে কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰৰ চম্পকনগৰ এলেকাত ইয়াবা টেবলেটসহ আন এটা সৰবৰাহকাৰীক আটক ৰেহানুদ্দিন নামৰ ধৃত সৰবৰাহকাৰীটোৰ পৰা 1800 ইয়াবা টেবলেট জব্দ দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই ছানৰাইজ report presented by sunrise apuni saise druto sangbad মহানগৰীত উদ্ধাৰ যুৱকৰ মৃতদেহ কাহিলিপাৰা পথৰ দাঁতিত ৰহস্যজনক অৱস্থাত উদ্ধাৰ মৃতদেহ মৃত যুৱকজন পেছাত এগৰাকী ৰিক্সা চালকে সৱশ্য মহানগৰীৰ বামুনী মৈদামস্থিত গণসাৰথী বৃদ্ধাশ্ৰমত উদযাপন কৰা হয় পঞ্চম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বৃদ্ধাশ্ৰমৰ ককা আইতাৰ লগত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন দক্ষিণ কামৰূপৰ বৰকচিস্থিত পতঞ্জলি ৱেলনেছ কেন্দ্ৰত বাবা ৰামদেৱ পতঞ্জলি ৱেলনেছৰ কেন্দ্ৰত দৈনন্দিনভাৱে দুখ ৰোগীক চিকিৎসা প্ৰদানৰ বাবে ব্যৱস্থা থকা কেন্দ্ৰটো পৰিদৰ্শন বাবা ৰামদেৱৰ বাক্সাৰ বেলগুৰি পথাৰত কেইজনমান কৃষকে আগতীয়াকৈ লক্ষ্মী কাতৰা যোজা চলাইছে এই অঞ্চলটোৰ বেছিসংখ্যক ৰাইজে কৃষিৰ সৈতে জড়িত সোণালী পথাৰত এতিয়া ধানক চৰাই চিৰিকটিৰ পৰা ৰক্ষণাবেক্ষণ দিয়া চেষ্টা কৃষক ৰাইজৰ মহানগৰীত ভুৱা নথিৰে বেংকৰ পৰা ঋণ লোৱা চক্ৰ উৎখাত গুৱাহাটী আৰু নগাঁৱৰ পৰা আঠ মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ ফটাশিল আৰক্ষীৰ ক্ৰিকেট জগতত অসম সন্তানৰ প্ৰশংসনীয় সফলতা অসমৰ হৈ সকলো ফৰ্মেটত খেলা চৰাইদেউৰ অলৰাউণ্ডাৰ মজিবুৰ আলীয়ে তেওঁৰ দুৰ্দান্ত প্ৰদৰ্শনেৰে শেহতীয়াকৈ ওমানৰ ৰাষ্ট্ৰীয় এ দলত স্থান লাভ কৰে বুধবাৰে গান্ধী জয়ন্তী উপলক্ষে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ স্বচ্ছতা অভিযানত অংশগ্ৰহণ মহাৰাষ্ট্ৰৰ পুনেত ভূপতিত হয় এখন হেলিকপ্টাৰ বুধবাৰে পুৱা সংঘটিত এই দুৰ্ঘটনাত তিনিজনৰ মৃত্যু ইৰাণৰ ইজৰাইলক প্ৰত্যাক্ৰমণ ইৰাণে ইজৰাইলৰ আকাশমাৰ্গেৰে নিক্ষেপ কৰিলে শ শ ক্ষেপণাস্ত্ৰ ইৰাণৰ ক্ষেপণাস্ত্ৰ আক্ৰমণৰ পূৰ্বে আমেৰিকাই ইজৰাইলক তেহৰাণৰ আক্ৰমণৰ পৰিকল্পনাৰ কথা সকীয়াই দিছে ইজৰাইলে শেহতীয়াকৈ হামাছ হিজবুল্লা গুঠিক আক্ৰমণৰ লক্ষ্য কৰি লৈছে হামাছৰ নেতা ইছমাইল হানিয়ে হিজবুল্লাৰ নেতা হাছান নাছৰুল্লাহ হত্যাৰ প্ৰতিশোধ ইৰাণৰ ইৰাণে 180টাতকৈ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰা বুলি ইজৰাইল ডিফেন্স ফৰ্চে প্ৰকাশ কৰে একে সময়তে ইজৰাইলৰ আকাশমাৰ্গ প্ৰতিৰোধী ব্যৱস্থাৰে অধিকাংশ ক্ষেপণাস্ত্ৰ বিকল কৰা বুলিও দাবী কৰে ইজৰাইলে মধ্য আৰু দক্ষিণ ইজৰাইলৰ বিভিন্ন প্ৰান্তত ইৰাণৰ ক্ষেপণাস্ত্ৰৰ বিস্ফোৰণ ঘটায় অৱশ্যে ইৰাণৰ আক্ৰমণত কোনো লোক হতাহত হোৱা নাই বুলি প্ৰকাশ ইজৰাইলৰ
ইরানেরে শতাধিক ক্ষেপণাস্ত্রে ইসরায়েল আক্রমণ করার পাছত ইসরায়েল জনতার মাজত হাহাকার অবস্থা। ইরানের মিসাইল আক্রমণের অন্যতম লক্ষ্য আছিল সামরিক ঘাটি আর ইসরায়েলি সুরাংচোয়া সংস্থা মোসাদর মুখ্য কার্যালয়। ইরানের আক্রমণের পাছতে ভারতীয় দূতাবাসে ইসরায়েলত থাকা ভারতীয় সকলের বাবে পরামর্শাবলী জারি করেছে। অতি প্রয়োজন নহলে ভ্রমণ এড়াই চলার নিরাপদ স্থানের সমীপত থাকবলে পরামর্শ আগবাইছে। ইতিমধ্যে ভারতীয় দূতাবাসে জরুরীকালীন পরিস্থিতির দুটাকৈ হেল্পলাইন নম্বরও মুক্তি করেছে। ইরানের ইসরায়েল আক্রমণক সমগ্র বিশ্ব উদ্বিগ্ন। ইয়ার মাজতে ইরান ইসরায়েলের যুজর মাজত আমেরিকাক নুসুমাবলে ইরানে আমেরিকাক সতর্ক করে দিছে। দ্রুত সংবাদ, নমস্কার।